National Board of Computer Education. মই পলাশ বৰা, নেশ্যনেল বোৰ্ড অফ কম্পিউটাৰ এডুকেশ্যনৰ আণ্ডাৰত আমি নাৰায়ণপুৰ এন বি চিত বিভিন্ন ধৰণৰ পাঠ্যক্ৰমৰ সুবিধা আগবঢ়াই থকা হৈছে। ফৰ এক্সাম্পল, আপোনালোকে ইয়াত পি জি ডি চি এ কোৰ্চ কৰিব পাৰিব, এ ডি আই টি কোৰ্চ কৰিব পাৰিব, আৰু স্পেচিয়েল আপোনালোকে একাউণ্টিং কোৰ্চ টেলি আৰু জি এছ টি কৰিব পাৰিব। আৰু আমি যিখিনি মেট্ৰিক লেভেলৰ তলৰ ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে আমি প্ৰভাইড কৰিছোঁ ই গান কোৰ্চ। এই কোৰ্চটোৰ জৰিয়তে তেওঁলোকে কম্পিউটাৰ বেচিক সকলোখিনি নলেজ ল'ব পাৰিব। আৰু ইয়াৰ উপৰিও মই এটা কথা জনাই দিছোঁ, আমি নেশ্যনেল বোৰ্ড অফ কম্পিউটাৰ এডুকেশ্যন গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আই এছ অ' 901/2015 চাৰ্টিফাইড কোম্পানী হয়, চাৰ্টিফাইড আণ্ডাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1957 যিটো গভৰ্ণমেণ্ট এক্ট আছে কম্পিউটাৰ চাৰ্জি, তাৰ আণ্ডাৰ ৰেজিষ্টাৰ আছোঁ। আপোনালোকে সম্পূৰ্ণ গভৰ্ণমেণ্ট কোৰ্চ পাব। ইয়াতে আমাৰ কোৰ্চখিনি প্ৰভাইড কৰা হয় 1 ইয়েৰ, 3 মন্থ, 6 মন্থ আৰু 2 ইয়েৰ্ছ। আমি বেচিকেলি 1 ইয়েৰ, 2 ইয়েৰ কোৰ্চ প্ৰভাইড কৰি আছোঁ বৰ্তমান। ইয়াতে অফাৰ চলি আছে, আপোনালোকে আহিলে এডমিশ্যন কৰিব পাৰিব। ইয়াতে এডমিশ্যন প্ৰচেছখিনি সম্পূৰ্ণ অনলাইন প্ৰক্ৰিয়া, আমাৰ ইয়াত এডমিশ্যন প্ৰচেছ হয় আৰু আপোনালোকৰ এক্সামিনেশ্যনখিনিও অনলাইন প্ৰক্ৰিয়াও সম্পূৰ্ণ কৰা হয়। ইয়াতে 1 বছৰ কমপ্লিট কৰাৰ পিছতে আপোনাৰ চাৰ্টিফাইড কৰা হ'ব। আপোনাৰ এন বি চি তৰফৰ পৰা আমি এটা ফ্ৰী জব পৰ্টেল আপোনালোকক অফাৰ কৰিম, যিটো জব পৰ্টেলৰ সহায়ত আপোনালোকে বিভিন্ন ধৰণৰ জব, চৰকাৰীয়ে হওক বা বেচৰকাৰীয়ে হওক, সকলোবিলাক কামতে আপোনালোকে এই চাৰ্টিফিকেটখন প্ৰভাইড কৰিব পাৰিব। মই এট ফাৰ্ষ্ট আপোনালোকক মই এখন চাৰ্টিফিকেট ডেমো হিচাপে দেখাব খুজিছোঁ। আমাৰ ইয়াতে কৰা ষ্টুডেণ্ট আছে, তেওঁ 6 মন্থ কোৰ্চ কমপ্লিট কৰিছে। মই চাৰ্টিফিকেটটো আপোনালোকক প্ৰভাইড কৰিছোঁ নেশ্যনেল বোৰ্ড অফ কম্পিউটাৰ এডুকেশ্যনৰ আণ্ডাৰত 6 মন্থ কোৰ্চ কমপ্লিট কৰিছে আমাৰ ছাত্ৰী প্ৰণাশ্ৰী শইকীয়া। তো তেওঁ অনলাইন এক্সামিনেশ্যনত সফলতাৰে পাছ কৰিছে। এইখন হ'ল তেওঁ চাৰ্টিফিকেট আৰু এইখন তেওঁ মাৰ্কশ্বীট। তেওঁ সফলতাৰে 60% কমপ্লিট কৰিছে আমাৰ ইয়াতে। আমাৰ অনলাইন প্ৰচেছ হয়, আমাৰ এক্সামিনেশ্যনো অনলাইন প্ৰচেছ হয়। আপুনি পৰীক্ষা কমপ্লিট কৰাৰ 30 ডেইজৰ ভিতৰত আমি চাৰ্টিফিকেট প্ৰভাইড কৰোঁ। ইয়াৰ লগতে জনাই থওঁ, 2018ত আমি নেশ্যনেল বোৰ্ড অফ কম্পিউটাৰ এডুকেশ্যনৰ আণ্ডাৰত এন বি চি নাৰায়ণপুৰে এটা এৱাৰ্ড পাবলৈ সক্ষম হৈছিলোঁ, য'ত কলকাতা এৱাৰ্ড শ্ব' হৈছিলে, তাতে আমি এৱাৰ্ড পাইছিলোঁ, অল্ড ইজ গ'ল্ড এৱাৰ্ড পাইছিলোঁ। তো আমি বৰ্তমানলৈকে 100ৰ ওপৰত ষ্টুডেণ্টক আমি শিক্ষা দি অলৰেডি প্ৰভাইড কৰিছোঁ, এডুকেশ্যন কমপ্লিট কৰাইছোঁ। আপোনালোকে আমাৰ ৱেবছাইট ভিজিট কৰিব পাৰে www.nbcskillindia, অলছ' আপোনালোকে nbcnarayanpur.com আপোনালোকে চাব পাৰে। ইয়াৰ উপৰিও আমি প্ৰভাইড কৰি আছোঁ বেচিক স্পকেন ইংলিছ কোৰ্চ 3 মন্থৰ পৰা আপোনাৰ 6 মন্থলৈকে, আৰু আপোনালোকে যদি ইচ্ছা কৰে স্পকেন ইংলিছ কোৰ্চতো জইন কৰিব পাৰিব। তো ইয়াৰ উপৰিও আমি যথেষ্টখিনি ষ্টুডেণ্টৰ সুবিধাৰ কাৰণে বিভিন্ন কোৰ্চত বিভিন্ন অফাৰ দি আছোঁ। ফৰ এক্সাম্পল, আমি বি পি এল আৰু ফিজিকেলি হেণ্ডিকেপ্ড ষ্টুডেণ্টৰ কাৰণে আমি 25% আমি প্ৰতিটো কোৰ্চতে অফাৰ কৰি আছোঁ। বাকী ইনষ্টিটিউটৰ তুলনাত আমি কম সময়ত আৰু সঠিকভাৱে প্ৰেক্টিকেল শিক্ষাৰ ওপৰত গুৰুত্ব দি আমি শিক্ষাৰ ক্ষেত্ৰখন আগবঢ়াই আছোঁ। মই বৰ্তমান আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে এন বি চি নাৰায়ণপুৰে অহা মাহৰ পৰা অনলাইন এডুকেশ্যন ছিষ্টেমটো আপোনালোকলৈ লৈ আহিব। আপোনালোকে অনলাইন এডমিশ্যন কৰিব পাৰিব আৰু আপোনালোকে য'তে থাকে ঘৰতে বহি অনলাইন শিক্ষা গ্ৰহণ কৰিব পাৰিব। বৰ্তমান আমি অনলাইন শিক্ষা প্ৰক্ৰিয়াটো এডমিশ্যন আৰম্ভ হৈ গৈছে। আপোনালোকে যদি এডমিশ্যন কৰিব পাৰে বিচাৰে, আপোনালোকে 8134807065 নম্বৰত যোগাযোগ কৰিব পাৰিব। Press the bell icon on the YouTube app and never miss another update.